পি এম কিষাণৰ ই ক' অই চি কৰা লিষ্টটো অলৰেডি প্ৰকাশ পালে যিটো লিষ্টত যদি আপোনালোকৰ নাম থাকে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে সকলোৱে লাভ কৰিব পাৰিব যিসকল ব্যক্তিয়ে দহ নম্বৰ কিস্তিটো পোৱা নাই সেইসকলে দহ নম্বৰ কিস্তিটো পাব আৰু যিসকল ব্যক্তিয়ে এঘাৰ নম্বৰ টু কিস্তি পোৱা নাই সেই ক'লে এঘাৰ নম্বৰ টু পাব ডিয়াৰ ভিউৰ বহুতো ফ্ৰেণ্ড অফ কংগ্ৰেছে দাদা মই অলৰেডি আগতে ই কো অই চি কৰিছোঁ কিন্তু মই কেনেকৈ গম পাম এইখন ই ক' অিটো হৈছে নাই তেনেক্ষেত্ৰত বলক আপোনালোকৰ যদিহে এইখন লিষ্টত নাম থাকে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ ইকুৱেচ টি হৈ গৈছে আৰু যদিহে লিষ্টটোত নাম নাই তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ ইকুৱেচিটো হোৱা নাই তেনেক্ষেত্ৰত বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে কেনেকৈ এইখন লিষ্টটো চাব ডিয়াৰ ভিছ তাৰ আগতে যদিহে এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেক্ষেত্ৰত এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেশ্যন হেপুল ভিডিঅ' পাবলৈ হ'লে মোৰ এই চেনেলখন তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেলাইকণটো প্ৰেছ কৰি ৰাখিব আৰু যদিহে অলৰেডি ছাবস্ক্ৰাইব ৰাখিছে তেনেক্ষেত্ৰত আপোনালোকক বহুতো বহুতো ধন্যবাদ তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকেও প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পন কৰি চাৰ্চ কৰি দিব পি এম কিষাণ এইখিনি লিখি চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত পেজখন এনেকুৱাকৈ আহি যাব এতিয়া আপোনাৰ তলতে স্ক্ৰল ডাউন কৰিলে দেখুৱাব ইয়াতে পি এম কিষাণ আপোনালোক জাষ্ট এইখন লিংকতে ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ পিছত আপোনালোকৰ ওচৰত অলপ সময় ল'ডিং ল'ব ল'ডিং লোৱাৰ লগে লগে কিন্তু পেজখন আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব ডেয়াৰ ভিছ এতিয়া আপোনাৰ তলতে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে তলতে দেখুৱাব ইয়াত আপোনালোকৰ বেনিফিচিয়াৰী লিষ্ট আপোনালোকে বেনিফিচিয়াৰী লিষ্টটোত ক্লিক কৰি দিব যেতিয়া আপোনাৰ ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ লগে লগে পেজখন আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব এটা দেখাবো ইয়ারপর আপন যেট ইস্টেটারপা আপনারা সিলেক্ট করে লোক লওয়ার পিছু দেখো ইয়াত আপনাদের ডিস্রিক্ট ইয়ারপর আপনার যখন ডিস্রিক্ট ডিস্ট্রিক্ট আপনার কিন্তু ইয়ারপা আপনাদের যখন সেই কিন্তু আপনার সিলেক্ট করে লওয়ার পিছত দেখো ইয়াতে আপনার সাব ডিস্ট্রিক্ট সাব ডিস্ট্রিক্ট ইয়ারপা আপনাদেরকে সিলেক্ট করে লওয়ার পিছনে দেখো আপনার যখন ব্লক আপনাদের ব্লক ইয়ারপাড়া সিলেক্ট করে লোক চিলেক্ট কৰি লৈ লোৱাৰ পিছত দেখাব ইয়াত আপোনালোকৰ ভিলেজ ভিলেজখন ইয়াৰ পৰা চিলেক্ট কৰি ল'ব জাষ্ট ইয়াতে ৱেইট কৰিব পেজখন কিন্তু অলপমান ল'ডিং লৈ আছে ল'ডিং লোৱাৰ পিছত কিন্তু আপোনালোকে ইয়াৰ পৰা ভিলেজখন চিলেক্ট কৰি ল'ব পাৰিব ইয়াৰ পৰা আপোনালোকে ভিলেজটো চিলেক্ট কৰি দেখাব ইয়াতে গেট ৰিপৰ্ট গেট ৰিপৰ্টত ক্লিক কৰি দিব গেট ৰিপৰ্টত ক্লিক কৰি দি দিয়াৰ লগে লগে দেখাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ লিষ্টটো আহি যাব যদি আপোনালোকৰ এইখন লিষ্টত নাম থাকে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ ই কোচ চি টি কমপ্লিট হৈ গৈছে আৰু যদি এই লিষ্টত নাম নাই তেনেক্ষেত্ৰত আপোনালোকে অতি সোনকালে আপোনালোকৰ এগ্ৰিকালচাৰ অফিচ অথবা আপোনালোকৰ কৃষি বিভাগত গৈ আপোনালোকে জমা দি আহিব ডিয়াৰ ভিউৰ জমা দিয়াৰ লগে লগে কিন্তু আপোনাক এখন ই কেচিটি কৰি দিব আপোনাক কেনে কৈ কৰিব আপোনাক মই কৈ আছো আপোনাক যিখন বেংক একাউণ্ট আৰু আপোনাক আধাৰটো প্ৰথমতে লৈ যাব লৈ যায় আপোনাক তাৰ পৰা আপোনাক যদিহে আপোনাক আধাৰটো লিংক নাই তেনেহে তো আপোনাক পিএমকিছন লগত আধাৰটো লিংক কৰি লৈ আহিব পিয়ং কোষনৰ লগত আধাৰটো যেতিয়া লিংক হৈ যাব হৈ যোৱাৰ পিছত কিন্তু আপোনালোকৰ যিকোনো এটা চি এছ চি চেণ্টাৰলৈ গৈ আপোনালোকৰ ইকুৱেছিটো কৰি ল'ব পাৰিব ডেৰ বছ এনেকুৱা কি কিন্তু কৰি ল'ব পাৰিব আপোনালোকৰ ইকুৱেষ্টটো যদি আপোনালোকৰ ভিডিঅ'খন হেল্পফুল তেনেকৈ ধৰক আপোনাৰ বন্ধু বান্ধৱীসকলক বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব ছ' থেংক ইউ ফৰ অচিং মাই ফুল ভিডিঅ'